মণিপুৰৰ নাৰকীয় কাণ্ডত জড়িত আৰু এজনক গ্ৰেপ্তাৰ। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এটি নাবালক অভিযুক্ত। নাবালক সহ এই পৰ্যন্ত আৰক্ষীৰ জালত পৰিছে ৬ অভিযুক্ত। আনহাতে এতিয়াও আত্মগোপন কৰি আছে আন বহুকেইটা অভিযুক্ত। ৪ মেৰ দিনা ৩গৰাকী মহিলাক উলংগ কৰি চলোৱা হৈছিল নিৰ্যাতন। তাৰে এগৰাকী বলি হৈছিল গণধৰ্ষণৰ। কেইবাশ লোকে সাক্ষী হৈ ৰৈছিল এই বৰ্বৰোচিত কাণ্ডত। আৰক্ষীয়ে সদৰি কৰা মতে শীঘ্ৰে আৰক্ষীৰ জালত পৰিব আৰু কেইবাটাও অভিযুক্ত। মণিপুৰত ঐক্য আৰু শান্তিৰ প্ৰাৰ্থনাৰে ইম্ফলত ভিন্ন ধৰ্মৰ লোকসকল একগোট হৈ সৰ্বধৰ্ম প্ৰাৰ্থনাত ভাগ লৈছে। তেওঁলোকে অঞ্চলটোৰ সকলো অসূয়া অশান্তি আঁতৰাই আশাপ্ৰদ ভৱিষ্যতৰ বাবে প্ৰাৰ্থনা কৰিছে। With fasting prayer, remembering those women who had to suffer extreme humiliation and shame in public. Peace will come and respect will be given to the women. Women also will grow as a good woman. মণিপুৰৰ বিভৎস কাণ্ডৰ ভাইৰেল ভিডিঅ' উত্তেজনাৰ সৃষ্টি কৰিছে মিজোৰামতো। মিজোৰামত দীৰ্ঘদিন ধৰি বসবাস কৰি অহা মেইটে লোকসকলে ৰাজ্যখনত থাকিবলৈ ভয় কৰিছে। ইতিমধ্যে অৰ্ধ শতাধিক লোকে মিজোৰাম এৰি অসম সোমাইছে। মিজোৰামত মূলতঃ শিক্ষকতাৰে জড়িত হৈ হাজাৰ হাজাৰ মেইটে লোকে নমিৰ' নামত বাস কৰি আহিছে। মণিপুৰৰ সংঘৰ্ষৰ সময়ছোৱাত তাত শান্তিৰে থকা লোকসকল এতিয়া বিতত হৈ পৰিছে। মিজোৰামৰ পৰা বহু লোক কাছাৰত প্ৰৱেশ কৰিছে। সময় যোৱাৰ লগে লগে মিজোৰাম এৰা মেইটে লোকৰ সংখ্যা ক্ৰমে বৃদ্ধি পাইছে। মণিপুৰৰ পৰা আৰম্ভ কৰি দেশৰ ৰাজধানী দিল্লীলৈ অব্যাহত আছে প্ৰতিবাদী কাৰ্যসূচী। অভিযুক্তক ফাঁচীৰ দাবীত দিল্লীৰ যন্তৰ মন্তৰত প্ৰতিবাদত বহিল কুকি সম্প্ৰদায়ৰ লোক। হাতে হাতে প্লেক কাৰ্ড লৈ ঘটনাৰ ন্যায় প্ৰদানৰ লগতে অভিযুক্তক ফাঁচী দিয়াৰ দাবী উত্থাপন কৰে প্ৰতিবাদকাৰীয়ে। মণিপুৰৰ নাৰকীয় কাণ্ডক তীব্ৰ গৰিহণা দিলে উত্তৰ পূৰ্বাঞ্চলৰ ছাত্ৰ সংগঠন চমুকৈ নেচৈ। মণিপুৰৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে প্ৰবীণ গান্ধীবাদী নেতা আন্না হাজাৰে। ঘটনাৰে জড়িতক ফাঁচীৰ আহ্বান জনালে গান্ধীবাদী নেতাগৰাকী। দিমাগ জাগ যায়গা কি মহিলাকে সাথে এসে বর্তাও কৰাৰ কাৰণ ইসু ফাঁসি দিয়া। একে সময়তে মণিপুৰৰ বৰ্তমানৰ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি দেশৰ লগতে বিশ্বৰ ক্ৰীড়া ক্ষেত্ৰত উজ্বলি থকা মণিপুৰৰ ক্ৰীড়াবিদসকলক তামিলনাডুত অনুশীলন চলাবলৈ আহ্বান জনালে মুখ্যমন্ত্ৰী এন কে ষ্টালিনে। মণিপুৰৰ নাৰকীয় কাণ্ড সন্দৰ্ভত মন্তব্য কৰি প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰী পদত্যাগ দাবী কৰে সাংসদ নৱকৰণীয়ে। ষ্টেট মেচিনেই টোটেলি ফেইল, সেইকাৰণে আমি কোনো হিমন্ত বিশ্ব শৰ্মাৰ কথা আমি গুৰুত্ব নাই। আমি কৈছোঁ প্ৰধানমন্ত্ৰী মোদী অমিত শ্বাহ ডাঙৰীয়া পদত্যাগ কৰিব আৰু কৈছোঁ যদি তেওঁলোকে নোৱাৰে নৱসৰণীয়াক দায়িত্ব দিয়ক। নৱসৰণীয়া আৰু আমাৰ যিমান চিভিল ছচাইটি আছে আমি লৈ কেনে ৪৮ ঘণ্টাৰ ভিতৰত আমাক যদি দায়িত্ব দিয়ে ৪৮ ঘণ্টাৰ ভিতৰত মণিপুৰ আমি কণ্ট্ৰল লৈ পাৰিম। মণিপুৰৰ ঘটনাৰ চৰ্চাৰ মাজতে ১৯ জুলাইৰ দিনা পশ্চিমবংগৰ মালদাত দুগৰাকী জনজাতীয় মহিলাক উলংগ কৰি মাৰপিট কৰা ঘটনাৰে জড়িত ৫ অভিযুক্ত আটক কৰিছে পশ্চিমবংগ। News18 Assam North Eastত।